সামাজিক কলুক পঙ্কজর মা যে ব্রহ্মার আবির্ভাব দেখ শুন্য নমস্কার বহুতৰ বাবে এই চৰিত্ৰটো মনোৰঞ্জনৰ এক সমল আছিলে কিন্তু মোৰ ব্যক্তিগত জীৱনত ই আছিল এটা ডাঙৰ চেলেঞ্জ আৰু এই চেলেঞ্জটোৱে মোৰ জীৱনৰ গতিপথে সলনি কৰি পেলালে এতিয়া মই ৰেডিয়ে হোৱা নাই 2005 চনৰ ঘটনা সেই সময়ত মই হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰত নামভৰ্তি কৰিছিলোঁ যেতিয়া দাদাই কৈছিলে এই চৰিত্ৰটো কৰিবলৈ তেতিয়া ভাবিছিলোঁ যে সমগ্ৰ অসমবাসীয়ে মোক সাধাৰণতে আণ্ডাৰ পেণ্ট পিন্ধা অৱস্থাত দেখিবলৈ পাব ভাবিবলৈ আচৰিত লাগিছিলে কথাটো আৰু আজিৰ এই সময়ত হয়তো সেই বয়সৰ কোনো ল'ৰাই চাগে প্ৰস্তুত নহ'লহেঁতেন এই বাদ দে তুতি তই পদুম ফুলৰ মাজতহে বহি থাকিবি না কি ক তোকটো দেখা নাপায় উশাহৰ সমান ভালপোৱা যদি কিবা কাম আছে জীৱনত সেয়া হৈছে অভিনয় সেইকাৰণে প্ৰস্তাৱটো পোৱাৰ লগে লগে দাদাক একে উশাহে পাৰিম বুলি কৈছিলোঁ কৰিব পাৰিম বুলি কৈছিলোঁ তেতুনটামলি ভাওনা এই ভিচিডি ছবিখন এটা সময়ত অসমত খুবেই জনপ্ৰিয় হৈ উঠিছিল এই ছবিখন দাদা আৰু মোৰ বাবে এটা সপোন আছিল যদিও ছবিখনৰ প্ৰায়বোৰ দৃশ্য সঁচা ঘটনাৰ ওপৰত আধাৰিত আছিল সঁচাকৈ হৈছিলে সেইবোৰ তাৰ ওপৰতে আমি নাট্যৰূপ দিয়া হৈছিল এই মূল স্ক্ৰিপ্টখন ৰেডি কৰোঁতে আমাৰ প্ৰায় দুবছৰ সময় লাগিছিল দুবছৰৰ অন্তত আমাৰ স্ক্ৰিপ্টখন ৰেডি হৈছিলে কাহিনী আছিলে মোৰ দাদাৰ আৰু চিত্ৰনাট্যত মই দুই এটা দৃশ্য মোৰ ফালৰ পৰা সংযোজন কৰিছিলোঁ তাৰ কেইটামান অংশ সৰু সৰুকৈ আপোনালোকক দেখুৱাওঁ ব্যস্ত আছো অলপমান তেনুতামলী ভাওনাৰ প্ৰায়বোৰ অভিনেতাই কেমেৰাৰ সন্মুখত সেইখন ছবিতে প্ৰথম কাম কৰিছিল সকলো ল' আৰ্টিষ্ট আছিল গাঁৱৰ শিল্পী অভিজ্ঞ ভিতৰত দাদাহঁত আছিলে কিন্তু খুব কম আছিলে ময়ো 1996 চনত তৃতীয় শ্ৰেণীত থাকোঁতে শ্ৰদ্ধাৰ পৰিচালক চন্দ্ৰমুদৰীদেৱৰ সাতু নামৰ ছবিখনত শিশুশিল্পী অভিনয় কৰিছিলোঁ কিন্তু তেতিয়া ইমান অভিনয় বিষয়ে মই জনা নাছিলোঁ কিন্তু নিজে জনা বুজা হোৱাৰ পৰা 2005 চনত যেতিয়া চিত্ৰনাট্যত নিজেই 2x দৃশ্য সংযোজন কৰি নিজেই যেতিয়া তাত অভিনয় কৰিম তাৰ শিহৰণটো কেনেকুৱা এটা হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ ল'ৰাৰ সেই শিহৰণটো মই আজি ভাষাৰে বুজাব নোৱাৰিম আপোনালোকক সেই সময়ত সেইদিনা যেতিয়া শ্বুটিং আমাৰ প্ৰথম দিনা শ্বুটিং আৰম্ভ হৈছিলে সেইদিনা প্ৰথম শ্বট হিচাপে লোৱা হৈছিলে মোৰ পদুম ফুলত ব্ৰহ্মা বহা চিনটো আৰু সেইদিনাৰ আটাইতকৈ হেভি মেকআপ থকা আৰ্টিষ্টেই আছিলোঁ মই চৰিত্ৰ ব্ৰহ্মা হৈছে জীৱন আৰু ৰাতিপুৱা 6:30 বজাত মই মেকআপত বহিছিলোঁ আৰু প্ৰায় দুঘণ্টা লাগিছিল মোক সেই মেকআপটো দিবলৈ এটা চৰিত্ৰ কৰাৰ এক্সাইটমেণ্ট নতুন শিল্পীবিলাকৰ বহুতেই থাকে গতিকে সেই এক্সাইটমেণ্টত মই ৰাতিপুৱা 6:30 বজাৰ আগতেকৈ খোৱাই নহ'ল আৰু মোক যিটো বস্তুৰ ওপৰত বহুৱাই তুলি দিয়া হৈছিল ওপৰলৈ ব্ৰহ্মা ওপৰলৈ উঠি গৈছিলে সেইটো হৈছিলে কেমেৰাৰ ক্ৰেন কেমেৰাৰ এখন ক্ৰেন যিখন ক্ৰেন তেতিয়া নগাঁৱত নাছিলে সেইখন অনা হৈছিলে গুৱাহাটীৰ পৰা গতিকে কিবা বাটত তেওঁলোকৰ গাড়ী বেয়া হৈছিলে বাবে ক্ৰেনখন আহি পাওঁতে দুপৰীয়া 12:00 বাজিছিল আৰু পদুম ফুলৰে সৈতে আৰু কলা কাপোৰেৰে গোটেইখন বান্ধি পেলাই মোক তুলিব পৰাকৈ সজাই মেলি গোটেইখিনি লাইট চাইট ৰেডি কৰোঁতে প্ৰায় 5:00 বাজিছিলগৈ কিন্তু তেতিয়ালৈকে মোৰ একো খোৱা হোৱা নাছিলে একোৱে খাব পৰা নাছিলোঁ কাৰণটো এটাই কাৰণ ব্ৰহ্মাৰ চাৰিওফালে দাড়ি লগোৱা আছে একদম দাড়ি অৱস্থা নাই আৰু শ্বুটিং এটা কৰোঁতে কিমান টাইম লাগে সময় লাগে সেইটো সকলোৱে জানে লাইট বা ইত্যাদি ৰেডি কৰোঁতে যদি মই দালি ভাজি খাই দিলে দাড়িত লাগি গ'লে সেই দুঘণ্টীয়া মেকআপটো নষ্ট হৈ যাব
গতিকে মই একো খাব পৰা নাছিলোঁ আৰু সকলো কামত ব্যস্ত হৈ আছিলে মোক লৈ পেলাই তেনেকুৱা কোনো হেৰি নাছিলে মানে বহুত ইম্পৰ্টেণ্ট আৰ্টিষ্ট নাছিলোঁ ঘৰৰে প্ৰডাকশ্যন গতিকে যেতিয়া চাৰে চাৰিমান বাজিছিল তেতিয়া ধন ভৰালী যে ইয়াত নামঘৰীয়া চৰিত্ৰটো কৈছে ধনদাই মোক ORS এটা আনি দিছিল চাৰে চাৰিটামান বজাত যেতিয়া মোৰ খুব দুৰ্বল লাগিছিলে মোৰ ঘূৰাইছিলে তেতিয়া ORSটো খাইছিলোঁ তথাপিও প্ৰচণ্ড মাথাৰ বিষ আৰু এটা ভাগৰুৱা দেহা লৈ পেলাই মই চৰিত্ৰটো বহুত কষ্টৰে ধৰি ৰাখিছিলোঁ নিজৰ মনত যে যেনেকেই নহওক মই ওলাম আৰু এতিয়াও ভয় কৰিছোঁ দাদালৈ বহুত ভয় কৰোঁ যিহেতুকে পৰিচালক মোৰ দাদা গতিকে দাদাৰ ভয়তে মই মনে মনে বহি আছিলোঁ আৰু এটা সময়ত সেই মুহূৰ্তটো আহিল সন্ধিয়া প্ৰায় 5:30 বাজিছিল তেতিয়া নগাঁও বীণাপাণি মন্দিৰত মানুহে শ্বুটিং চাবলৈ ভিৰ কৰিছিল শ্বুটিং আমাৰ তেতিয়া দিনত আমাৰ কাৰণে বহুত নতুন বস্তু এটা শ্বুটিং গতিকে প্ৰায় 70-80 মানুহৰ সন্মুখত মই ব্ৰহ্মাৰ ৰূপত শ্বটটো দিবলৈ ৰেডি হৈছিলোঁ সেয়া আমাৰ টেটুনটামুলি ভাওনা প্ৰথম শ্বট আছিল সেইখিনি সময়ত ব্ৰহ্মাৰূপী মই আৰু মোৰ সন্মুখত প্ৰায় 70-80 সভ্য মানুহ আৰু মোৰ গাত বস্ত্ৰ বুলিবলৈ মাত্ৰ আঁচপৰা এটা আণ্ডাৰ পেণ্ট অধ্যায়টো ইয়াতেই শেষ হোৱা হ'লে ভাল আছিল কিন্তু আচল নাটকখন এতিয়াৰ পৰাহে আৰম্ভ হ'বলৈ ল'লে যেতিয়া VCDখন মানুহৰ মাজত জনপ্ৰিয় হ'বলৈ ধৰিলে তেতিয়া মানুহখিনিয়ে মোৰ এটা নিজা পৰিচয় সৃষ্টি কৰিলে নিজে নিজে কোনোবাই আণ্ডাৰ পেণ্ট বুলি মাতে কোনোবাই পাহি মেলখোৱা বুলিও মাতে কিছুমানেতো পদুম ফুলৰ জাঙীয়া বুলিও মাতে এনেকুৱা বহুতো ইজ্জত দিছিলে যিখিনি মানে কি হয় মানুহে মোক দেখা পোৱাৰ লগে লগে সেই দৃশ্যটো মনত পেলাই হাঁহিবলৈ ধৰে তেওঁলোকে গম নোপোৱা নাপায় কিন্তু তেওঁলোকে গম নোপোৱাকৈয়ে মোৰ এটা ইটিকিং হোৱাৰ দৰে লাগে এটা ফিল হয় সেইখিনি চব মানুহে লাগিব কিন্তু তথাপিও নিজকে ভাবিছিলোঁ যে এইটো অভিনয় হ'লে চাগে অভিনয় কৰিলে চাগে এইখিনি পায়েই ভাল হৈছে বেয়া হৈছে আগতে কওক কোনে নমাইছিলে ইমান জোৰ চাই যিটো তেখে চাকাইছো মই জানো হ'ব দে যি হ'ল হ'ল পদুম ফুলৰ পাহিবো যে এনেকে মেল খাই যাব আনিতো নেজানো মাগি ৰাতি মই আৰু নোলাওঁ এইটো ৰূপত মানুহে এবাৰ দেখা পিছত আৰু ওলাব পাৰি নেকি মোৰ কিবা মান সন্মান নাই আচলতে দৰ্শকে সেই চৰিত্ৰটো চাগৈ বেছিকৈ আঁকোৱালি লৈছিলে সেইকাৰণে তেওঁলোকে মোক লৈ পেলাই হাঁহিছিল মানে হাঁহিছিল বা ৰগৰ সৃষ্টি হৈছিলে মই সেইটো মই বিশ্বাস কৰিছিলোঁ যে অভিনেতা এজনৰ চৰিত্ৰটো যেতিয়া দৰ্শকে ভাল পায় নিশ্চয় সেইটোৰ ওপৰত তেওঁলোকে আলোচনা কৰে গতিকে সেয়াই আছিল মোৰ বাবে আশীৰ্বাদ এটা সৰু ঘটনা কওঁ মোৰ জীৱনৰ মই তেতিয়া টেটুন তামুলী কৌতুক গোষ্ঠীৰ এজন সদস্য হিচাপে অভিনয় কৰিছিলোঁ আমি মঞ্চত খুব কৌতুক অভিনয় কৰোঁ মই আপোনালোকক ফটো দেখুৱাম আমি কমেডি অনুষ্ঠান কৰোঁ অনুষ্ঠান কৰিবলৈ যাওঁতে এটা ধুনীয়া ঘটনা আছিলে মই তেতিয়া ডিগ্ৰী মানে ফাৰ্ষ্ট ইয়েৰ তেতিয়া আমাৰ ছেমিষ্টাৰ নাছিলে ফাৰ্ষ্ট ইয়েৰ আমি অনুষ্ঠান কৰিলোঁ খুবেই ভাল হৈছিলে দুলীয়াজান বিহুতলী অইলৰ ফাংচন আছিলে খুব ভাল পাইছিলে তেতিয়া জুবিন দাই মোৰ পিঠিত থপথপাই কৈছিলে কিপিট আপ এনেকৈ কৈছিলে মোক খুব ভাল লাগিছিলে তেতিয়া বহুতে ভাল পাইছিলে তেতিয়া আমাৰ যিঘৰ মানুহত আমাৰ ভাত খাবলৈ ব্যৱস্থা কৰিছিলে কমিটিৰ ছেক্ৰেটেৰী ঘৰ তেওঁলোকৰ সৰু ছোৱালীজনী মানে খুব ধুনীয়া আছিলে তাইও তেতিয়া হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ মান আছিলে চাগে দেই মোৰ মুখখন এতিয়াও অকণমান মনত পৰে তাই যেতিয়া তেওঁলোকৰ ঘৰলৈ গৈছিলোঁ তেতিয়া মানে মই আগৰ পৰা অকণমান চাই আছিলোঁ জানেই ন অকণমান চিনি নাম মানুহ মই গতিকে প্ৰগ্ৰেমৰ মাজে মাজে তাই যেতিয়া হাঁহে তাই একদম সন্মুখতে বহিছিলে তাইলৈ চাই হাঁহিছিলোঁ তাইও হাঁহিছিলে দুয়োটা অকণমান চকুৱা চকুৱে হৈছিলে আৰু তাৰপিছত তেওঁলোকৰ ঘৰলৈ গ'লোঁ তাইও আঁৰ চকুৰে চাই আছিলে মানে ফাকেৰে পৰ্দা ফাকেৰে চাই থাকে চাই আছিলে বোলো ময়ো মিচিক মাচাককৈ চাই আছিলোঁ তেতিয়া মোৰ লগত মোৰ বয়সীয়া সেই গ্ৰুপটোত কোনো নাছিলে গতিকে মই মোৰ ফিলিংছটো কাৰো লগত ক'ব নোৱাৰোঁ চব দাদাহঁত আছে গতিকে মই মনে মনে আৰু অলপ মনে মনে মিলিছিলে আৰু তেতিয়া দেউতাক আহিলে ফাংচনৰ পৰা আমাক পে'মেণ্ট কৰিবলৈ আহিলে দেউতাক আহিলে দেউতাকে আহি পেলাই ঘৰৰ মানুহৰ লগত আকৌ বেলেগকৈ চিনাকি কৰাই দিছিলে চবৰ লগতে চিনাকি কৰি দিলে এওঁ দাদাক ক'লে এওঁ লোকই হয় আমুক হয় তামুক হয় তেতিয়া সৰুজনীক মাতিলে আহা মাজনী ইফালে আহাচোন এইজন কোন চিনি পাইছানে তাৰপিছত মই ভাবিছোঁ ধুনীয়াকৈ চিনাকি কৰি দিব আৰু বাপেকে কৈছে এওঁ যে পদুম ফুলত যে জাঙীয়া ওলাই গৈছিল তাৰপাছত মই তেওঁলোকৰ ঘৰত এক মুহূৰ্তও নাথাকিলোঁ গোটেই মানুহখিনি আগত যেতিয়া দেউতাকে ক'ব পাৰিছে জাঙীয়া ওলাই গৈছিলে তেতিয়া সেই ছোৱালীজনীৰ লগত মই কি চিনি খাম বা ভাবক আপোনালোকে যেতিয়াই মোক বিহু ফাংচনত গ'লে অকণমান মনটো ছোৱালীজনীলৈ ছোৱালীজনীৰ প্ৰতি গলিবলৈ চাই এই বাপেক বা মাক আহি পেলাই সেইষাৰ বাক্য কৰি দিয়া মোৰ ইজ্জত চেছ
লগেলগে মই খাওঁতকৈ বোলো ওলাই বেলেগতে খাওঁগৈ মই তেওঁলোকৰ ঘৰত ভাতেই নাখালোঁ মই বেলেগকৈ ওলাই আহি পেলাই হোটেলত খাইছোঁহি বাৰু যিয়ে নহওক এইটো এটা সৰু ইঞ্চিডেণ্ট এনেকুৱা বহুত ইঞ্চিডেণ্ট হৈ গৈছিলে গতিকে এনেকুৱা আৰু ভাল অভিজ্ঞতা থাকিলে আপোনালোকক আগলৈ ক'ম নতুন এটা ভিডিঅ'ৰে আপোনালোকৰ মাজলৈ আহি আছোঁ অতি শীঘ্ৰেই গতিকে আমাৰ পেটুন তামুলী ভাওনাৰ অকণমান টিপিংছ আপোনালোকক দেখাওঁ থেংক ইউ